নমস্কাৰ আজি মই আলু চাট বনাম বুলি ভাবিছো আলু চাট বনাবলৈ তিনটা মই বইল আলু লৈছো মিডিয়াম সাইজৰ পদিনা আক কেটামান লৈছো 5-6টা মান দুটা পিয়াজ লৈছো দুটা কেঁচা জলকীয়া এটুকুৰা নেমু নিমকি দুখন অলপ মিঠা তেল জলকীয়া পাউডাৰ চাট মছলা নিমখ 50 গ্ৰাম ভুজিয়া আৰু 30 গ্ৰাম বাদাম লগতে আধা কাপ মই টমেটো সস লৈছো এতিয়া আহকচোন বনাবলৈ আৰম্ভ কৰো প্ৰথমতে মই এই বলটোত আলু কেটা সৰু সৰুকৈ কাটি লম আলু কেটা এই ধৰণে কাটি ললো ইয়াৰ পাছত মই পিয়াজ কেটা কাটিম পিয়াজ কেটাও সৰু সৰুকৈ কাটিম পিয়াজ কেটা কাটি দিলো এনেকৈ এতিয়া জলকীয়া কেটা কাটি দিম ইয়াত এতিয়া মই ইয়াত নিমখ দি দিম আধা চামুচ ব্যৱহাৰ কৰিছো লগতে মিঠাতেল 1 চামুচ দিছো মই এতিয়া এই আলুখিনি মই লৰাই দিম সকলোতে যাতে তেল আৰু নিমখখিনি লাগি যায় সেইভাবে মই লৰাই দিছো এতিয়া মই ইয়াত নিমকিটো এই ধৰণে ভাঙি দিম নিমকিখিনি এনেকৈ ভাঙি দিছো ভুজিয়াখিনি ইয়াত দি দিম বাদামখিনিও মই ইয়াত দি দিছো আপোনালোকক মই ক'বলৈ পাহৰিছিলো ইয়াত অলপমান মই মুড়িও এড কৰিম মুড়ি মই আধা বাটি লৈছো এইখিনিও ইয়াত দি দিছো ইয়াৰ পিছত মই জলকীয়া পাউডাৰ আধা চামুচ ইয়াত দি দিছো চাট মছলাও মই আধা চামুচ লৈছিলো ইয়াত দি দিছো এই পদিনা পাতকেটাও মই ইয়াত মিহিকৈ কুটি দিম ইয়াৰ ওপৰত মই আকৌ তেল 1 চামুচ দিম নেমু এপিস থৈছিলো যে নেমু পিস ইয়াত চেপি দিম সকলোবোৰ আকৌ ভালদৰে মিক্স কৰি দিম ইয়া হৈ গল পৰিবেশন কৰিবৰ কাৰণে মই এই ধৰণে বাটিত এনেকৈ উলিয়াই দিম আৰু ইয়াৰ ওপৰত মই টমেটো সস ব্যৱহাৰ কৰিম ইয়া মোৰ আলু চাট ৰেডি